নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকক DHS FW গ্ৰেড ফ'ৰ ৰিটেন এক্সাম যি যোৱা ইংৰাজী 8/9/2019 তাৰিখত হৈছিল আৰু যিসকলে শ্বৰ্টলিষ্টেড হৈছে তেখেতসকলে কি কৰিব লাগিব তাৰ বিষয়ে ক'ম। আহক তেন্তে শুনো বন্ধুসকল, শ্বৰ্টলিষ্টেড হোৱা কেণ্ডিডেটসকলে আকৌ ফেজ 2ৰ OMR-based ৰিটেন এক্সামত বহিব লাগিব। এই ফেজ 2ৰ ৰিটেন এক্সামত পাছ হ'লে শিক্ষাগত অৰ্হতা আৰু বয়সৰ অনুপাতে ফেজ 1 আৰু ফেজ 2ৰ মাৰ্কছ সকলোখিনি মিলাই এখন মেৰিট লিষ্ট প্ৰকাশ কৰিব, যি ফাইনেল ছিলেকশ্যন লিষ্ট হ'ব। গতিকে ফেজ 1 আৰু শ্বৰ্টলিষ্টেড হোৱা সকলে আকৌ ফেজ 2ৰ এক্সামৰ বাবে প্ৰস্তুতি চলাবৰ হ'ল। আপোনালোকে মই আপলোড দিয়া ভিডিঅ'বোৰ চাইও কিছু পৰিমাণে প্ৰস্তুতি চলাব পাৰিব। ময়ো এই এক্সাম অৰ্থাৎ ফেজ 1ত পাছ হৈছোঁ। গতিকে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো টিপি দিব যাতে মই আপলোড দিয়া সকলো ধৰণৰ এক্সামৰ বাবে প্ৰয়োজনীয় আৰু গুৰুত্বপূৰ্ণ খবৰ খাতিসমূহ পাই থাকিব পাৰে। ধন্যবাদ।